Hello students, my Rajesh Sarkar, my Honitpur district or Dhekiyajuli, Aurobindo Vidyaniketan High School or Haukari Hikkhok. Etia Gutei Bishwot ji Corona Mahamari choli ase tar majote amar Bharat Sarkare lockdown dise Gutei Bharat Borsho etia bondho. মই এটা কথাই তোমালোকৰ কাৰণে কম যে ভাৰত চৰকাৰে সময় সময়ে যি আমাক ইনষ্ট্ৰাকশ্যনছ বিলাক দি আছে যি নিয়মানুৱৰ্তিতাবিলাক আমাক দি আছে সেইবিলাক আমি যেন আখৰে আখৰে পালন কৰোঁ চৰকাৰী নিয়ম নীতিবিলাক আমি ধুনীয়াকৈ পালন কৰিলে আমাৰ বাবেই ভাল সেয়ে তোমালোকে ভাৰত চৰকাৰে যি নীতি নিৰ্দেশনা আমাক সময় সময়ে দি আছে সেইবিলাক ধুনীয়াকৈ পালন কৰিবা আৰু ওচৰ পাজৰে যিখিনি মানুহ আছে সকলোকে কবা যে তেওঁলোকে ধুনীয়াকৈ পালন কৰে এতিয়া হৈছে যে আমাৰ এই বন্ধৰ সময়ছোৱাত আমাৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে বৰ অসুবিধা হৈছে কাৰণ বিদ্যালয় টিউচন এইবিলাক সব বন্ধ হৈ আছে এতিয়া কিন্তু তোমালোকক মই এটা কথাই কম তোমালোকে ঘৰতে ভালকৈ পঢ়িবা আৰু আজি মই ক্লাছ টেনৰ ছায়েন্সৰ হিউমেন আই বা আমাৰ যিটো চেপ্টাৰ আছে মানুহৰ চকু আৰু বৰ্ণময় বিশ্ব যিটো আমাৰ হিউমেন আই এণ্ড দ্য কালাৰফুল ৱৰ্ল্ড আমাৰ লেচন হ'ল ইলেভেন্থ এই ইলেভেন্থ লেচনৰ চকুৰ বিষয়ে মই আজি তোমালোকক বুজাম হয়তো তোমালোকৰ সুবিধা হ'ব কাৰণ এইটো ডিজিটেল কণ্টেণ্ট হয় আমি সকলোৱে জানো যে আমাৰ যি বস্তু আমি দেখা পাওঁ তাৰ ওপৰত যেতিয়া পোহৰ পৰে তেতিয়া তাৰ প্ৰতিফলন হলে আমি সেই বস্তুটো দেখা পাওঁ এতিয়া পোহৰৰ প্ৰতিফলনৰ কাৰণে আমি আমাৰ চকুৰ ভিতৰত কেনেকুৱা ফাংচনবিলাক হয় আমি আজি ডিজিটেল কণ্টেণ্টৰ মাধ্যমত ইয়াক দেখা পাম আমাৰ চকুৰ ভিতৰটো অলমষ্ট স্ফেৰিকেল গোল হয় বৃত্তাকাৰ এই স্ফেৰিকেল শেপৰ আগৰ পিনে আমাৰ বহুতকেইটা পাৰ্ট আছে তাৰ মাজত একদম ষ্টাৰ্টিঙত আমাৰ চকুৰ একদম আগৰ পিনে এটা ট্ৰান্সপাৰেণ্ট এটা পৰ্দা থাকে বা পাৰদৰ্শী পৰ্দা এটা থাকে তাক আমি কৰ্ণিয়া বুলি কওঁ কৰ্ণিয়া কৰ্ণিয়াৰ বিশেষ কামটো হ'ল যে ই আমাৰ কি কৰে চকুৰটোক বাহিৰা কোনো বস্তু যাতে চকুত সোমাই নাযায় চকুৰ ভিতৰত যাতে সোমাই নাযায় সেইটোৰ পৰা চকুক বচায় আৰু চকুৰ প্ৰটেকশ্যন বুলি ক'ব পাৰি আমি এইটো এইটো হ'ল আমাৰ একদম বাহিৰত থাকে চকুৰ একদম বাহিৰত পিছফালে ডিজিটেল কণ্টেণ্ট চলি আছে তোমালোকে চাই যাব পাৰা দ্বিতীয় পৰ্যায়ত যিটো থাকে সেইটো হ'ল আইৰিছ আইৰিছটো কি বস্তু হয় বহুতৰ চকুৰ ৰংটো চাবাচোন কলা হয় বা কাৰোবাৰ অলপ নীলা টাইপৰ হয় এই নীলা বা কলা বা বিভিন্ন বৰণৰ যিটো আমাৰ চকুৰ কালাৰ হয় বিভিন্ন কালাৰৰ চকু হয় এই কালাৰটো যিটো জেগাত থাকে দেট ইজ কল্ড দ্য আইৰিছ আৰু এই আইৰিছটো এটা সৰু কেমেৰাৰ মাজত যদি তোমালোকে চোৱা সেইটোক এপাৰ্চাৰ বুলি কোৱা হয় কেমেৰাৰ মাজত এটা সৰু ফুটা এটা থাকে আৰু এইটোক এই ফুটাটোক আমি পিউপিল বুলি কওঁ চকুৰ মাজতো এটা ফুটা থাকে সেইটোক আমি পিউপিল বুলি কওঁ আইৰিছৰ মাজত এটা সৰু ফুটা থাকে একদম মিলিলে আৰু এই আইৰিছটোৱে কি কৰে এনেকে সৰু বা ডাঙৰ হ'ব পাৰে আইৰিছটো ধৰি লোৱা এতিয়া মানে চকুৰ চকুত এই সৰু ডাঙৰ হোৱাৰ কাৰণ এটা আছে যে এই কাৰণটো হৈছে যে চকুত যেতিয়া আমাৰ বাহিৰৰ পৰা পোহৰ পৰিব সেই পোহৰটো যাতে সম্পূৰ্ণৰূপে ভিতৰত সোমাই যাব নোৱাৰে সেইটো আমাৰ চকুৰ কাৰণে ক্ষতিকাৰক সেইকাৰণে পোহৰটোক এডজাষ্ট কৰিবৰ কাৰণে যদি বেছি পোহৰ আহে পিউপিলটো সৰু হৈ যায় আইৰিছটো সৰু হৈ যায় আকৌ যেতিয়া কম পোহৰ থাকে তেতিয়া এপাৰ্চাৰটো যিটো পিউপিলৰ এপাৰ্চাৰটো থাকে সেইটো ডাঙৰ হৈ যায় তোমালোকে ইয়াত ভিডিঅ'ত দেখা পাইছা ইয়াত এতিয়া এইটোৱে কি কৰে পিউপিলটোৱে কি কৰে এডজাষ্ট কৰে যে কিমানখিনি পোহৰ আমাৰ চকুৰ ভিতৰত যাব কাৰণ বেছি পোহৰ যদি সোমাই যায় আমাৰ চকুত কি হ'ব চকুৰ ডিষ্টাৰ্বেঞ্চ হ'ব প্ৰব্লেম হ'ব আৰু এইটোক এডজাষ্ট কৰে আইৰিছ
আৰু পিউপিল, এই দুটা বেলিকলা। পিউপিলটো হৈছে একদম মাজত সৰু ফুটা এটা থাকে। তোমালোকে কেতিয়াবা আইনাৰ আগত থিয় হৈ পেলাই নিজৰ চকুৰ সেই এপাৰ্চাৰটো যে সৰু বা ডাঙৰ হয় সেইটো তোমালোকে ভালকে মন কৰিবা, তোমালোকে নিজেই দেখা পাবা নিজৰ চকুৰ এপাৰ্চাৰটো বা পিউপিলৰ যিটো মুভমেণ্টটো থাকে, যিটো আইৰিছৰ মুভমেণ্টটো, সেইটো তোমালোকে দেখা পাবা। এতিয়া থাৰ্ড যিটো পাৰ্ট আছে সেইটোত আমাৰ থাকে এটা লেন্স থাকে। সেই লেন্সটো হৈছে পাৰদৰ্শী লেন্স, মানে ট্ৰান্সপাৰেণ্ট এটা লেন্স থাকে, ক্ৰিষ্টেলাইন লেন্স বুলি ক'ব পাৰি আমি এইটো। এইটো লেন্সটো উত্তল লেন্স হয়, এইটো কনভেক্স লেন্স। কিন্তু এই কনভেক্স লেন্সটো অলপ ডিফাৰেণ্ট টাইপৰ। এইটো কি হয়, এইটো এডজাষ্টেবল, এইটো ফ্লেক্সিবল হয় বস্তুটো। বস্তুটো কি হয়, আমাৰ সাধাৰণতে কি হয়, লেন্স যিটো থাকে উত্তল লেন্সটো আমাৰ এনেকুৱা টাইপৰ থাকে, আৰু এইটোৱে কি কৰে, এই লেন্সটো এনেকে সৰু এনেকে চেপেটা, মানে মাজৰ ভাগটো ডাঙৰ থাকে আৰু চাইডৰ চাইডবিলাক সৰু থাকে, জানাই তোমালোকে, যিটো আমাৰ কনভেক্স লেন্স যিটো থাকে। এই লেন্সটো কি হয়, গ্লাছ লেন্সৰ নিচিনা নহয়, এইটো ফ্লেক্সিবল হয়, এই লেন্সটো এনেকে সৰু বা ডাঙৰ এনেকে হ'ব পাৰে, তাৰমানে তাৰ মাজৰ ভাগটো অলপ মোটা বা পাতল হ'ব পাৰে। আৰু যেতিয়াই মাজৰ ভাগটো কি হ'ব, মোটা বা পাতল হ'ব, তাৰ চেণ্টাৰ অফ কাৰ্ভেচাৰটো কিন্তু চেঞ্জ হৈ যাব। তোমালোকে জানাই লেন্সৰ যেতিয়া পাইছা তোমালোকে, তেতিয়া জানিবাই তোমালোকে যে তাতে চেণ্টাৰ অফ কাৰ্ভেচাৰটো আমাৰ এইটোৰ ওপৰত ডিপেণ্ড কৰে, তো চেণ্টাৰ অফ কাৰ্ভেচাৰটো ডিফাৰেণ্ট হ'ব। আচ্ছা, এইটো এনেকে এডজাষ্টমেণ্টটো কিহৰ কাৰণে হয়, আমাৰ চকুৰ যিটো লেন্স থাকে, ধৰি লোৱা এইটো কমপ্লিট লেন্সটো ৰাউণ্ড লেন্স, ইয়াৰ চাৰিওপিনে কি থাকে, আমাৰ কিছুমান মাছলছ থাকে, মাংস পেশী থাকে, কিছুমান পেশী থাকে, সেইবিলাকক চিলিয়াৰী মাছলছ বুলি কোৱা হয়। চিলিয়াৰী মাছলছ চকুৰ চাৰিওপিনে, এই আইৰিছৰ ভিতৰত চকুৰ লেন্সৰ চাৰিওপিনে চিলিয়াৰী মাছলছ থাকে, আৰু এই চিলিয়াৰী মাছলছ বিলাকে কি কৰে, সংকোচন আৰু প্ৰসাৰণ হ'ব পাৰে, এইটো সংকোচন প্ৰসাৰণ হ'ব পাৰে, আৰু সেইমতে কি হয়, সেই লেন্সৰ চাৰিওপিনে এনেকে প্ৰেচাৰ ক্ৰিয়েট কৰে, আৰু যেতিয়া প্ৰেচাৰ দিব তেতিয়া লেন্সটো এনেকে মাজৰ ভাগটো বাঢ়ি যায়, আকৌ যেতিয়া প্ৰেচাৰ কমি যায় মাজৰ ভাগটো আকৌ পাতল হৈ যায়, আৰু সেইমতে তাৰ চেণ্টাৰ অফ কাৰ্ভেচাৰটো কম বেছি হৈ যায়। এতিয়া কথা হৈছে নেক্সট যিটো পাৰ্ট আছে, এইটো পাৰ্ট হৈছে আমাৰ যিটো লেন্সৰ পিছৰ পাৰ্টটো, লেন্সৰ পিছৰ পাৰ্টটো আমাৰ চকুৰ ভিতৰত, আৰু চকুৰ ভিতৰত একদম পিছফালে আছে কি, সেইটো হৈছে ৰেটিনা। আচ্ছা, ৰেটিনাত কি হয়, ৰেটিনা আমাৰ চকুৰ পৰা, মানে এই যে লেন্সটো থাকে আমাৰ যিটো কনভেক্স লেন্সটো থাকে, সেইটো কনভাৰ্জেণ্ট বুলি কোৱা হয়, তাৰমানে এক বিন্দুত গৈ পেলাই মিলে, যিটো ইমেজ ফৰ্ম কৰে সেইটো এক বিন্দুত গৈ গুচি যায়। এতিয়া কথা হৈছে সেই কনভাৰ্জেণ্ট হৈ পেলাই লেন্সৰ পৰা যেতিয়া ৰেটিনাৰ ওপৰত পৰে, যিটো আমি দেখা পাওঁ ইমেজটো, সেই ইমেজটো যেতিয়া ৰেটিনাৰ ওপৰত পৰে তেতিয়া কি হয়, ৰেটিনাৰ ভিতৰত কিছুমান মানে অপ্টিকেল নাৰ্ভছ বুলি কোৱা হয় বা কিছুমান কোষ থাকে, আৰু এই কোষবিলাক কি কৰে, তাত কিছুমান মানে দুই বিধৰ থাকে, বিশেষকৈ কোষ দুই বিধৰ থাকে, এটা হৈছে খুব ব্ৰাইট লাইট যিবিলাক থাকে, তাৰমানে উজ্জ্বল পোহৰ যিবিলাক পৰে সেইটোৰ কাৰণে এটা বেলেগ চেন্সৰ কোষ থাকে, আৰু এটা থাকে অলপ কম লাইট থকা, যিবিলাক লাইট আমাৰ চকুৰ ভিতৰত সোমায় সেইটোৰ কাৰণে এটা অনুজ্জ্বল পোহৰৰ কাৰণে কি হয়, আমাৰ বেলেগ কিছুমান চেন্সাৰ থাকে বা কোষ থাকে, যিটো ব্ৰাইট লাইটৰ কাৰণে বা উজ্জ্বল পোহৰৰ কাৰণে যিটো কোষ থাকে তাক কোৱা হয় কোনছ, আৰু যিটো মানে অনুজ্জ্বল পোহৰৰ কাৰণে যিটো থাকে সেইটোক কোৱা হয় ৰডছ। কোনছটো হৈছে উজ্জ্বলৰ কাৰণে আৰু ৰডছটো হৈছে অনুজ্জ্বলৰ কাৰণে, আৰু এইকেইটা যেতিয়া আমাৰ পোহৰৰ সেই ইমেজটো যেতিয়া গ্ৰহণ কৰিব, কৰি পেলাই আমাৰ কিছুমান অপ্টিকেল নাৰ্ভছ থাকে পিছফালে, আমাৰ চকুৰ পিছফালে কিছুমান আমাৰ অপ্টিকেল নাৰ্ভছ বা আলোক সংবেদী মানে কোষ কিছুমান, সেইবিলাকে কি কৰে, সেই নাৰ্ভছবিলাকে কি কৰে, আমাৰ যিটো আমি ইমেজ পাওঁ সেই ইমেজটো আমাৰ ব্ৰেইনলৈ পঠাই দিয়ে, আৰু ইমেজটো উল্টাকে আহে, বেচিকেলি আমাৰ উল্টাকে আহে, তাৰপিছত ব্ৰেইনে কি কৰে, সেইটো আকৌ চিধা কৰি পেলায়, ব্ৰেইনে ইমেজটো ফৰ্ম কৰে, ব্ৰেইনত ফৰ্ম কৰে ইমেজটো। সেই তেনেকে আমি কি কৰোঁ, আমি যিকোনো বস্তু এটা মানে ইমেজটো আমি দেখা পাওঁ। এইখিনি আছিলে আমাৰ চকুৰ ভিতৰুৱা ফাংচন। এতিয়া চকুৰ কিছুমান প্ৰব্লেমছ হয় আমাৰ, এই প্ৰব্লেমছবিলাকো মই ইয়াতে আলোচনা কৰিম। চকুৰ বেচিকেলি আমাৰ তিনিবিধৰ প্ৰব্লেম হয়, চকুৰ এটা প্ৰব্লেম হ'ল
মায়োপিয়া, এটা হল হাইপারমেট্রোপিয়া, আৰু এটা হল প্রেসবায়োপিয়া। এতিয়া নিয়ম মতে কি হব লাগে, যেতিয়াই কিবা এটা ইমেজ যেতিয়া আমার চকুত তার ইমেজটো যেতিয়া ফর্ম করে লেন্সৰ পৰা যেটো চকুৰ ভিতৰ লেন্সৰ পৰা যেটো কনভার্জেন্ট হৈ পেলাই এটা বিন্দুত গৈ পেলাই আমার চকুত রেটিনাত পৰিব লাগে, নিয়ম আমার রেটিনাত পৰিব লাগে। কিন্তু এই রেটিনাত কেতিয়াবা ইমেজটো ফর্ম নকৰে, কেতিয়াবা রেটিনার আগতেই ইমেজটো ফর্ম করে, যদি আমার লেন্সে প্রপারলি কাম নকৰে বা বিভিন্ন কারণত হব পারে, যদি রেটিনার আগতে ধরি রেটিনার আগতে ইমেজটো ফর্ম করেছে, পিকচার আছে ইয়াতে চাব পারিবা, সেইটো কোৱা হয় মায়োপিয়া। তেতিয়া আমি পিকচারটো ব্লার দেখা পাওঁ বা অলপ ধোঁয়া ধোঁয়া দেখা পাওঁ, এইটো সাফা দেখা নাপাওঁ, আৰু এইটো হয় লং ডিস্টেন্সৰ প্ৰবলেম। বহুত দূৰৰ কিবা বস্তু যদি আমি দেখা পাওঁ, বস্তুটো আমাৰ সাফা নহয়, ক্লিয়াৰ নহয়। ধৰি লোৱা কিছুমান মানুহৰ বহুত দূৰৰ বস্তু দেখাত অসুবিধা হয়, তেওঁলোকৰ কি হয়, দূৰৰ বস্তুটো আহি পেলাই যিটো ইমেজটো ফৰ্ম কৰিব লাগে সেইটো ৰেটিনাত ফৰ্ম কৰিব লাগে, কিন্তু সেই ৰেটিনাৰ আগতেই ফৰ্ম কৰে। ইয়াত পিকচাৰ আছে, তোমালোকে চাব পাৰিবা, যে ৰেটিনাৰ আগতেই, যত ৰেটিনা আছে ৰেটিনাৰ আগতেই যদি ইমেজটো ফৰ্ম কৰে, তেতিয়াহলে সেইটো দেখাত, সি দূৰৰ বস্তু দেখাত কি হব, মানুহজনে অসুবিধা পাব, আৰু সেইটো কোৱা হয় মায়োপিয়া। এই অসুবিধাটো কোৱা হয় মায়োপিয়া। আৰু সেইটো কাৰেকশ্যন কৰিবৰ কাৰণে আমাৰ অবতল দৰ্পণ দৰকাৰ, অবতল লেন্সৰ দৰকাৰ হয়, সেইটোক আমি কনকেভ লেন্স আমি ইয়াত ব্যৱহাৰ কৰোঁ। চশমা হিচাপে যিটো লেন্স দিয়া হয়, এইটো কনকেভ লেন্স দি পেলাই আমাৰ সেইটো এডজাষ্ট কৰা হয়, সেই মানে যিটো ইমেজটো আছে সেইটো আকৌ গৈ পেলাই ৰেটিনা সেইটো ছেট কৰা হয়, সেইমতে আমাৰ পাৱাৰটো এডজাষ্ট হয়। আকৌ এটা প্ৰব্লেম হয়, কিছুমান মানুহৰ ওচৰৰ বস্তু, দূৰৰ বস্তু দেখাত কোনো প্ৰব্লেম নাই, কিন্তু ওচৰৰ বস্তু দেখাত প্ৰব্লেম হয়। তেওঁলোকৰ কি হয়, এই যিটো ইমেজটো ফৰ্ম কৰে সেইটো ৰেটিনাৰ পিছফালে ফৰ্ম কৰে, তাৰমানে ৰেটিনা পাৰ হৈ যায়, সেই ক্ষেত্ৰতো কি হব, মানুহজনৰ ওচৰৰ বস্তু দেখাত প্ৰব্লেম হব, আৰু এই প্ৰব্লেমটো কোৱা হয় হাইপাৰমেট্ৰোপিয়া। ওচৰৰ বস্তু দেখাত যিটো প্ৰব্লেম হয় সেইটো কোৱা হয় হাইপাৰমেট্ৰোপিয়া। আৰু সেইটো কাৰেকশ্যন কৰিবৰ কাৰণে আমাক যিটো চশমা দিয়া হয় সেইটোত আমাৰ কি কৰা হয়, কনভেক্স লেন্স বা উত্তল মিৰৰ উত্তল লেন্স ব্যৱহাৰ কৰা হয়, কনভেক্স লেন্স ব্যৱহাৰ কৰা হয়। এইখিনি হৈছে আমাৰ মায়োপিয়া আৰু হাইপাৰমেট্ৰোপিয়া। এতিয়া আৰু এটা প্ৰব্লেম হয়, এই প্ৰব্লেমটো সাধাৰণতে বাৰ্ধক্যজনিত প্ৰব্লেম বা এজ যেতিয়া মানুহৰ বাঢ়ি যায় তেতিয়া কি হয়, আমাৰ চিলিয়াৰী মাছলছ বিলাক যিবিলাক থাকে, যিবিলাক মই কৈছিলো যে লেন্সটোক এডজাষ্ট কৰি থাকে, তাৰমানে লেন্সটোকৰ লেন্স যিটো থাকে সেই লেন্সৰ চাৰিওপিনে যিটো মাছল থাকে সেইটো বয়সৰ কাৰণে কিছুমান মানুহৰ কি হৈ যায়, অলপ প্ৰপাৰলি ফাংচন নকৰে, আৰু সি কি কৰিব নোৱাৰে, তাক লেন্সত ভালকে সৰু বা ডাঙৰকৈ এডজাষ্ট কৰিব নোৱাৰে। সেই ক্ষেত্ৰত কি হয়, মানুহজনৰ কেতিয়াবা ওচৰৰ বস্তু দেখাতো প্ৰব্লেম হ'ব পাৰে বা দূৰৰ বস্তু দেখাতো প্ৰব্লেম হ'ব পাৰে বা দুইটাই প্ৰব্লেম হ'ব পাৰে। সেই ক্ষেত্ৰত যিটো প্ৰব্লেম হয় সেইটো কোৱা হয় প্ৰেসবায়োপিয়া। আৰু সেই প্ৰেসবায়োপিয়াত কি হয়, আমাৰ সাধাৰণতে দেখা যায় বাইফোকেল লেন্স ইউজ কৰা হয়। কিছুমান বয়সস্থ মানুহৰ তোমালোকে দেখা পাবা যে চশমাৰ ভিতৰত দুই বিধৰ পাৱাৰ থাকে, ওপৰত এটা পাৱাৰ থাকে, তলত এটা পাৱাৰ থাকে, এইটো কোৱা হয় আমাৰ মানে প্ৰেসবায়োপিয়া। যিটো নিয়াৰ ভিজন আছে, ওচৰৰটো দেখাৰ কাৰণে তলৰ পাৰ্টটো থাকে আৰু দূৰৰটো দেখাৰ কাৰণে ওপৰৰ পাৰ্টটো থাকে, তাৰমানে দুই বিধৰ লেন্স ইয়াত ব্যৱহাৰ কৰা হয়, সেইটো বাইফোকাল লেন্স বুলি কোৱা হয়। এইটো এটা প্ৰব্লেম আমাৰ প্ৰেসবায়োপিয়াত হয়, বিশেষকে বয়সস্থ মানুহৰ কাৰণে। এইখিনিয়ে আছিলে আমাৰ আজি যিটো চকুৰ বিষয়ে যিটো আলোচনা। আশা কৰো তোমালোকে ইয়াৰ পৰা অলপ সুবিধা পাইছা, কাৰণ ইয়াত ডিজিটেল কন্টেন্টস যিহেতু আছে, তোমালোকে ইয়াত চলি আছে ডিজিটেল কন্টেন্টস খিনি, তোমালোকে ভালকে পঢ়া শুনা কৰিবা আৰু এই বন্ধৰ কেইদিন ধুনীয়াকে ঘৰতে থাকিবা, ভালকে পঢ়া শুনা কৰিবা, ভালকে নিয়মবিলাক মানিবা।